Hi everyone, so welcome back to my channel. মই কিচেনৰ পৰা ভিডিঅ' বনাই আছোঁ, so obviously এটা ফুড ব্লগে হ'ব। তো আজি এটা বহুত ক'ব গ'লে চবে জানে এইটো ডিছটোৰ নাম, বাট ষ্টিল মই বহুত ভাল পাওঁ এইটো ডিছ। তো ভাবিলোঁ এইটো আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰোঁ, মানে বনাই বহুত ভাল লাগে, পটককৈ হয় আৰু খাই বিৰাট মজা। তো ভাবিলোঁ আপোনালোকৰ লগতো মই ৰেচিপিটো শ্বেয়াৰ কৰোঁ। চ' ফাৰ্ষ্টতে আমি চাই লওঁ ইনগ্ৰিডিয়েণ্টছবোৰ কি লাগে। তো ব'লক ব্লগটো আৰম্ভ। কি ইনগ্ৰিডিয়েণ্টছ লাগিব আমি চাই লওঁ। ইয়াতে লৈছোঁ মই গৰৈ মাছ 4টা আৰু ভালেখিনি ডাঙৰ গৰৈ মাছ, যিহেতুকে আমাৰ মানুহ বেছি। তো ইয়াতে লৈছোঁ ধনিয়া পাত, শুকান জলকীয়া, কলা খাৰ, মিঠাতেল আৰু আপোনাৰ নহৰু কেইখলামান লৈ লৈছোঁ। আৰু এইফালে মই দুডাল শলা লৈ লৈছোঁ মাছকেইটাৰ ভিতৰত সোমাই দিবলৈ আৰু জুইত দিবৰ কাৰণে। চ' ইয়াতে মই মাছৰ মুখত নহৰু কেইখলামান এনেকৈ সোমাই দিছোঁ। চবকেইটা মাছৰ ভিতৰতে এনেকৈ সোমাই দিছোঁ। মানে ফাৰ্ষ্টতে পৰা নাছিলোঁ, বিকজ গৰৈ মাছটো বহুত পিছল হয় আৰু সিহঁতৰ মুখেদি সোমাই দিবলৈ অলপ কষ্ট হয়। তো আমাৰ এক্সপাৰ্ট মোৰ মাক মাতি আনিছিলোঁ পিছলৈ, মাতি আনি পেলাই মায়ে মোক হেল্প কৰিছে। দেখা পাইছে মই কেনেকৈ ষ্ট্ৰাগল কৰি আছোঁ, মানে কিবা নহৰুটো মানে ভিতৰলৈ যোৱা নাই। তো মা আহি গ'ল মোক হেল্প কৰিবলৈ, আৰু মায়ে অলপমান মুখখন পিছফালৰ পৰা অলপমান মানে এনেকৈ ফালি দিছে। তো মই সেনেকৈ সেইটো সহায়ত মই নহৰুকেইটা ভিতৰলৈ সোমাই দিছোঁ। আৰু খলাটো মায়ে আপোনালোকক তেনেকৈ দেখাই দিছে কেনেকৈ সোমাই দিবলৈ লাগে। মানে গৰৈ মাছটো বহুত পিছল হয়, সেইকাৰণে মায়ে কৈছে আৰু যে ফাৰ্ষ্টটো ময়ে দেখাই দিওঁ দিয়া। এনেকৈ মুখেদি খলাটো সোমাই দিব লাগে। চ' এনেকৈ মই গোটেইকেইটা মাছতে নহৰু সোমাই দিছোঁ। মই নহৰু সোমাই গৈছোঁ আৰু মায়ে খলাত মাছকেইডাল সোমাই মোক ৰেডি কৰি দিছে। চ' এতিয়া মাছকেইটা পুৰিবৰ কাৰণে মই এজ ইউজুৱেল গেছ জ্বলাই লৈছোঁ আৰু তাতে কম জুইত প্ৰথমতে মাছকেইটা মই এনেকৈ দি দিছোঁ, এটা মাছ এনেকৈ দি দিছোঁ কম জুইত। তাৰপিছত লাহে লাহে যেতিয়া সেইটো আপোনাৰ পুৰিবলৈ আৰম্ভ কৰিব, সেইটো আপুনি বাৰে সেইটো ঘূৰাই থাকিব লাগিব মাছকেইটা। আৰু যেতিয়া লাহে লাহে সেইটো পুৰিবলৈ আৰম্ভ কৰিব, তেতিয়া আপুনি ফ্লেমটো এনেকৈ অট'মেটিকেলি এডজাষ্ট কৰি ল'ব, হাই টু ল' টু হাই। এনেকৈ মোৰ এটা মাছ পুৰা হৈ গ'ল, আৰু চাওঁতে গোটেইকেইটা মাছ মই এনেকৈ ছেইম পদ্ধতিৰে পুৰিলোঁ। চ' এতিয়া মাছকেইটা আপোনালোকে দেখা পাইছে, মই এনেকৈ থালখনত কোবাই দিছোঁ। এটা কাৰণ আছে, কাৰণ মাছবোৰৰ আপোনাৰ যোনবোৰ এনেকৈ পুৰি যোৱা ছাল আছে, সেইবোৰ হেনো যদি মাছ পুৰাটোত মই পিটিকি দিওঁ তিতা লাগে। তো এনেকৈ বোলে ঝাৰি দিলে যোনবোৰ আপোনাৰ পুৰি যোৱা ছালবোৰ সেইবোৰ সৰি পৰে। তো এনেকৈ মই গোটেইকেইটা মাছ ভালকৈ এবাৰ ঝাৰি দিছোঁ। আপোনালোকে দেখা পাইছে কেনেকৈ পুৰি যোৱা ছালবোৰ মানে ওলাই পৰিছে। চ' এতিয়া মাছটো পিটিকিবলৈ আমি ফাৰ্ষ্টতে কি কৰিম, মাছৰ যোনটো মূৰ আৰু পেটু, সেই মাছৰ মূৰটো আৰু পেটুটো আমি ওলাই পেলাম। এই দুটা বস্তু আমাক নালাগে। কিছুমানে মাছৰ মূৰ দিয়ে, বাট মেইন আমি পেটুটো ওলাই পেলাব লাগিব, নহ'লে তিতা লাগিব। আমি মাছৰ মূৰ আৰু পেটু দুটাই ওলাই দিছোঁ। বাট মেক চিয়'ৰ যে আপোনালোকে নহৰুখিনি যে সোমাই দিছিলে সেইকেইটাও মানে যাতে পেলাই নিদিয়ে মাছৰ মূৰৰ লগত। তো এনেকৈ মাছৰ মূৰ আৰু পেটুটো বাহিৰ কৰি পেলাই বাকীখিনি ৰাখিছোঁ। আৰু যোনটো মেইন কটা থাকে, যোনটো মাজৰ কটাডাল, সেইডালো মই ওলাই দিছোঁ। আৰু এনেকৈ মাছখিনি মই ধুনীয়াকৈ ছিঙি লৈছোঁ। তাৰপিছত মই তাৰে ওপৰত ধুনীয়াকৈ ধনিয়া কাটি দিছোঁ। আৰু মই যে দেখাইছিলোঁ শুকান জলকীয়াখিনি ষ্টাৰ্টিঙত, সেইখিনি মই পুৰি লৈছোঁ। পুৰি পেলাই ইয়াতে মই গুড়া কৰি দিছোঁ, ঠাৰিকেইডাল দিয়া নাই। আৰু তাৰপিছত ইয়াতে মই 2 চামুচ মিঠাতেল আৰু 2 চামুচ খাৰ এনেকৈ দি পেলাই চব মিক্স কৰি লৈছোঁ ধুনীয়াকৈ। আৰু নিমখ
সোৱাদ অনুযায়ী মই 1.5 চামুচ দিছোঁ আৰু সেনেকৈ মই চবখিনি ভালকৈ পিটিকা কৰি লৈছোঁ আৰু আমাৰ মাছ পোৰা ৰেডি কি ধুনীয়া লাগিছে দেখিছে মাছ পোৰাখিনি ইনফেক্ট ইট স্মেলছ আমেজিং আৰু বহুতে মাছ পোৰাটো ইয়াৰ পিছত মিক্সিত মাৰিও খাব পাৰে যাৰ যেনেকৈ ইচ্ছা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আশা কৰোঁ আৰু এটা ব্লগত লগ পাম তেতিয়ালৈ আহোঁ বাই বাই এণ্ড ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব